देश तृतीय बारे गा कर उठी से महामारी कोरोना विगत 24 घंटा देशजुरी कोरोना आक्रांत हुई 90,928 जन लोक इपिने कोरोना तथा नतुन भेरियंट ओमिक्रोन द्रुत संक्रमण लक्ष्य राखि कठोर केन्द्र तथा प्रतिखन राज्य सरकार विगत 24 घंटा देश 90,928 जन कोरोना आक्रांत दैनिक आक्रांत 4.18 शतांश लोक भारत ओमिक्रोन ए पर्यंत आक्रांत 2,135 जन 24 घंटा प्राय 1,00,000 लोक कोरोना आक्रांत हुआ घटन उद्विग्न कर तुलिसे केन्द्र सरकार अहा दुमाह परिस्थिति अधिक जटिल हर आशंका कर केन्द्रीय स्वास्थ्य मंत्रालय राज्य समूह निजाबिया पदक्षेप ग्रहण निर्देश दी इतिम्य हरियाणा बंध कर दिया सिनेमा हॉल स्टेडियम शॉपिंग मॉल दिल्ली 24 घंटा आक्रांत 14,000 लोक महाराष्ट्र बंध एकांश स्कूल सिनेमा हॉल शॉपिंग मॉल उड़ीसा एदिन आक्रांत 1,897 जन मध्यप्रदेश 100% बृद्धि पासे संक्रमण दिल्ली लॉकडाउन और सम्भावना नाकच सरकार मुम्बई 3 दिन आक्रांत 200+ चिकित्सक इफाले निर्वाचन आयोग सवधानबाणी शुनाई राजनैतिक दल समूह बृहत् जनसभा अनुषित नक सकियों प्रदान कर दल समूह इतिम्य उत्तर प्रदेश स्थगित रखा निर्वाचन समवेश देशर 26 राज्य ओमिक्रोन संक्रमण दूटको वैक्सीन लार पिछतो राजस्थान मृत्यु एजन तृतीय ढौते पर्यंत मृत्यु 350 जन कोरोनार तृतीय ढौए पुनर देश आतंक अब्याहत रखार मजते सरकार अब्याहत राखिसे टीकाकरण ए पर्यंत देशर 148.67 कोटि लोके वैक्सीन लैसे कोरोनार पर मुक्ति पा लोकर संख्या बृद्धि जदिव दैनिक संक्रमण बृद्धि केबाखनो राज्य लकडाउन सदृश परिवेशर उद्भव करारो सम्भावना नुई करिब नोवारे रिपोर्ट न्यूज 18 অসম নর্থ ইস্ট कोविडर तृतीय ढौर सहित जुजिबले सम्पूर्णरूपे सजु राज्यर स्वास्थ्य विभाग कोविड रोगीर चिकित्सार बाबे राज्यर सजु करा 8,539 बिछना यारे 1,503 कोविड बिछना सजु आछे गुवाहाटी चिकित्सा महाविद्यालयर अधीनत कोविडर तृतीय ढौर विरुद्धे जुजिबले सजु राज्यर स्वास्थ्य विभाग कोविड चिकित्सार बाबे राज्य 8,539 बिछनार भितरत आइसोलेशनर बिछना 4,991 অক্সিজেন সহায়ক বিছনা 2,613 আইসিইউ বিছনা 285 আইসিইউর সহিতে ভেন্টিলেটরযুক্ত বিছনা 650 এই রাজ্যখনের কথা প্রথমতে কই লৈছো রাজ্যখনত আইসোলেশন বেড 4,991 আমি ইতিমধ্যে প্রস্তুত করে রাখিছো আর তারে 308 আমার অকুপাইড হয়ে আছে 6% অকুপাইড হয়ে আছে অক্সিজেন সাপোর্টেড বেড আমি রেডি করে রাখিছো 2,613 ইয়ার ভিতরত কেবল অকুপাইড হয়ে আছে 105 মাত্র 4% অকুপাইড হয়ে আছে আইসিইউ বেড আমি এতিয়া মানে আইসিইউ দুই ধরনেরকে থোয়া আছে এতে আইসিইউ বেড 285 আর আইসিইউ বেড উইথ ভেন্টিলেটর 650 বিপরীতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধীনত সাজু কৰা হৈছে 1,503 কোভিড বিছনা ইয়াৰে অক্সিজেনযুক্ত 338 আৰু আইসিইউ বিছনা 336 200 বেডেড কোভিড আইসিইউ যিটো পার্কিং এৰিয়াত আমি নতুনকে বনাইছিলোঁ তাত এতিয়া আমি 100 জেনেৰেল লোকৰ কাৰণে দি দিছিলোঁ আৰু 100 আমি কোভিডৰ কাৰণে ৰাখিছিলোঁ আমি যিকোনো মুহূৰ্তত সেই 100 টো আমাৰ মেইন জিএমচিএছৰ হস্পিটেললৈ শিফট কৰি দিব পাৰিছোঁ 100ৰ সকলো অকুপাইড হৈ থকা নাই কোভিড চিকিৎসাৰ বাবে মহেন্দ্ৰ মোহন হাস্পতালৰ 272খন বিছনাযুক্ত এটা বিল্ডিং ভঙাৰ নিৰ্দেশ স্থগিত ৰাখিলে স্বাস্থ্য বিভাগে দুমাহৰ বাবে চিকিৎসালয়খনত প্ৰয়োজন অনুসৰি হ'ব কোভিডৰ চিকিৎসা এমএমচিএছৰ কাম্পনালোকক আমি কৈছিলোঁ যে এমএমচিএছত আমি
এইটো হস্পিটাল বন্ধ কৰিম। আমি বন্ধ কৰিলোঁ হস্পিটাল, কিন্তু কেৱল এটা বিল্ডিং য'ত 272 বেড আছে, সেই বিল্ডিংটো আমি সদ্যহাতে অলপ দিন নভঙাকৈ ৰাখিবলৈ বিচাৰিছোঁ। আৰু তাত আমাৰ মানে ICU আছে, অক্সিজেন বেড আছে, গতিকে আটাইখিনি এই হস্পিটালখন আমি আকৌ পুনৰ মানে দুমাহমানৰ কাৰণে পুনৰ মানে ৰাখিবলৈ বিচাৰিছোঁ। ইমানে নহয়, জৰুৰীকালীনভাৱে ৰাজ্যত সৰ্বমুঠ 25,000 ৰোগীক একেলগে চিকিৎসা কৰিব পৰাকৈ পূৰ্বে চিনাক্ত কৰি ৰখা প্ৰতিখন চিকিৎসালয় সাজু কৰাৰ বাবে প্ৰতিখন জিলাৰ উপায়ুক্তলৈ নিৰ্দেশ দিছে স্বাস্থ্য বিভাগে। আমি সকলোকে ইতিমধ্যে প্ৰত্যেকখন মেডিকেল কলেজ, প্ৰত্যেকখন ডিষ্ট্ৰিক্ট হস্পিটাল আৰু জিলা উপায়ুক্তসকলক আগতে যিখিনি অতিৰিক্তভাৱে আমি সংলগ্ন কৰি লৈছিলোঁ, মডেল হস্পিটাল, অন্যান্য যিখিনি ঠাই, সেইখিনি ঠাই ইতিমধ্যে প্ৰস্তুত কৰিবলৈ দিয়া হৈছে। গতিকে আমি অসমত অন্তত 25,000 পেচেণ্ট আমি এতিয়া হস্পিটেলত ৰাখিব পৰা বা স্বাস্থ্য বিভাগৰ তত্ত্বাৱধানত ৰাখিব পৰা এটা অৱস্থালৈ আহিছিলোঁ, মানে এটা অৱস্থালৈ আমি আহিছোঁ আৰু সেইধৰণে প্ৰস্তুত কৰি তুলিছোঁ। 1 জানুৱাৰীৰ তুলনামূলকভাৱে ক্ৰমান্বয়ে কোভিড সংক্ৰমণ উদ্বেগজনক হাৰত বৃদ্ধি পাইছে। পূৰ্বে জাৰি কৰা সকলো কোভিড সতৰ্কতা বিধি আদি মানি চলাৰ আহ্বান জনাইছে চৰকাৰে। কেমেৰা পাৰ্চন সঞ্জয়ৰ সহযোগত বলেন ভট্টাচাৰ্য, নিউজ 18, অসম নৰ্থ ইষ্ট।